মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি মই 19 নম্বৰ প্ৰশ্নটো তাৰে যিটো চতুৰ্ভুজ আছে সেইটো অংকন কৰি দেখাম। তো 19 নম্বৰ প্ৰশ্নত কোৱা হৈছে ইয়াতে এটা চতুৰ্ভুজ অংকন কৰা য'ত AB = 4 cm, BC = 5 cm, CD 4.5 cm আৰু B কোণ আছে 120 ডিগ্ৰী, C কোণ 75 ডিগ্ৰী। তো এইটো আমি এতিয়া অংকন কৰিম। আমি যিখিনি দিয়া আছে সেইখিনি লিখি লওঁ। প্ৰথমত আমাৰ ইয়াতে দিয়াখিনি লিখা হৈছে অলৰেডি। তো ইয়াত কি আছে AB 4 cm, BC 5 cm, CD 4.5 আৰু B কোণ 120, C কোণ 75 ডিগ্ৰী। গতিকে ইয়াৰ ভিতৰত আমি B আৰু C এইটো দুটা কোণ দি আছে, গতিকে এই দুটাৰে বাহু গঠন হৈছে যিটো সেইটো আমি আঁকি ল'ম। ইয়াত কি হ'ব, BC বাহুটো প্ৰথমত আঁকিব লাগিব। তাৰ কাৰণে আমি স্কেল পাত লৈছোঁ। BC আমাৰ কিমান আছে 5 cm। গতিকে প্ৰথমতে আমি কি কৰিম, 5 cm দৈৰ্ঘ্যৰ এটি ৰেখাখণ্ড আঁকিম। তো প্ৰথমত আমি 5 cm দৈৰ্ঘ্যৰ ৰেখাখণ্ড এটা আঁকি ল'ম। ইয়াৰ কাৰণে আমাৰ ইয়াৰ পৰা আমি এটা 5 cm দৈৰ্ঘ্যৰ ৰেখাখণ্ড আঁকি লওঁ। এইখিনি হ'ল আমাৰ, এইটো অলপ বেছি হৈ গৈছে, এইটো 5 cm দৈৰ্ঘ্যৰ ৰেখাখণ্ড। এইটো হ'ব আমাৰ B বিন্দু, এইটো হ'ল C বিন্দু, 5 cm। ইয়াৰ পিছত আমি B কোণটো আমাৰ কিমান আছে 120 ডিগ্ৰী। তো B কোণটো আমি 120 ডিগ্ৰী আঁকিম। তাৰ কাৰণে আমি কি কৰিম, এতিয়া B বিন্দুত আমি কম্পাছটো ৰাখিম যিকোনো ব্যাসাৰ্ধলৈ। তো B বিন্দুৰ পৰা 120 ডিগ্ৰী কোণ তাত আঁকিব লাগিব। তো ইয়াত আমি কম্পাছটো ৰাখি এনেকৈ এটা বৃত্তচাপ ল'ব লাগিব। তাৰপিছত আমি দুবাৰ কাটিলে 120 ডিগ্ৰী হৈ যাব। ইয়াতে এবাৰ কাটিং কৰিলোঁ, তাৰপিছত ইয়াতে এবাৰ কাটিং কৰি দিলোঁ। এই দুইবাৰতো হ'ব আমাৰ 120 ডিগ্ৰী। এতিয়া আমি যিটো লাষ্টত কাটিলোঁ সেই বিন্দুৰ মাজেৰে আমি B বিন্দুৰ মাজেৰে কি কৰিম, এটা ৰেখা অংকন কৰি দিম। এইটো আমাৰ 120 ডিগ্ৰী হৈ গ'ল। এইটো আমি X ৰশ্মি বুলি নামকৰণ কৰোঁ, 120। তাৰপিছত C কোণ হ'ব লাগিব আমাৰ 75 ডিগ্ৰী। তো ইয়াতো আমি কি কৰিম, এটা বৃত্তচাপ ল'ম। এনেকৈ বৃত্তচাপটো ল'ব লাগিব। তাৰপিছত ইয়াত কাটিলোঁ, ইয়াৰ পৰা ইয়াতে কাটিলোঁ, ওপৰৰ ফালে দুটা কাটি দিলোঁ। এতিয়া আমি এটা কাল্পনিক ৰেখা আঁকিম ইয়াত। এইটো যিটো বিন্দুত কাটিছে আৰু ইয়াৰ পৰা দুটা বৃত্তচাপ ল'ম, এই বিন্দু আৰু এই বিন্দুৰ পৰা দুটা বৃত্তচাপ ল'ম ওপৰৰ ফালে। যিটো বিন্দুত কাটিছে সেই বিন্দুটোৰ মাজেৰে আমি এটা বৃত্তচাপ ৰেখা C সংযোগ কৰিম। তো আমাৰ C সংযোগ হৈ গ'ল। গতিকে এইখিনি হ'ব আমাৰ 75 ডিগ্ৰী। গতিকে কোণকেইটা আমি জুখি চাব পাৰোঁ এতিয়া। এইটো হ'ল আমাৰ 120 ডিগ্ৰী। গতিকে 120 ডিগ্ৰী আমাৰ মিলিছে। এইটো হ'ব আমাৰ 75 ডিগ্ৰী। গতিকে এইটো হ'ল আমাৰ 70 আৰু 80ৰ মাজত 75 ডিগ্ৰী। এতিয়া আমি কি কৰিম, B বিন্দুৰ পৰা আমি AB কাটিম, অৰ্থাৎ 4 cm কাটি দিম আমি। ইয়াত আমি স্কেল পাত ধৰিও কাটিব পাৰোঁ বা কম্পাছৰ সহায়ত কাটিব পাৰি। 4 cm ইয়াতে কিমান হ'ব, এইখিনিত আমাৰ 4 cm হৈ যায়। 4 cm আমি ইয়াতে কাটি ল'লোঁ। ইয়াত এই বিন্দুটোৰ নাম দিলোঁ আমি A বিন্দু। তাৰপিছত আমি C বিন্দুটোৰ পৰা কিমান কাটিম, CD কাটিম। CD আমাৰ কিমান আছে 4.5। গতিকে ইয়াত আমি 4.5 লৈ কাটি দিম।
4.5 হলে ইয়াতে আহে গতিকে 4.5 এই বিন্দুটোৰ নাম দিয়া হল ডি আৰু এইটো হল আমাৰ y ৰশ্মি তে আমি এডি সংযোগ কৰি দিম এডি সংযোগ কৰি এডি সংযোগ কৰাৰ পিছত আমি চতুৰ্ভুজটো আমাৰ হৈ গল এ বি সি ডি এটো চতুৰ্ভুজ গতিকে আমাৰ এখানে আঁকিব লগি আছিল আৰু এই বাহুটোৰ মান হ'ব আমাৰ 4.5 সেন্টিমিটাৰ তো আমি গোটেইখিনি আঁকিলো গতিকে এই ভিডিওটোত ইমানতে সামৰিছো ভিডিওটো ভাল লাগে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব লাইক কৰিব শেয়াৰ কৰিব ধন্যবাদ তো ইয়াত অঙ্কনৰ ধাপবোৰ লিখা হৈছে অঙ্কনৰ ধাপবোৰ হল PC = 5 cm দৈৰ্ঘ্যৰ এটি ৰেখাখণ্ড অঁকা হল আমি প্ৰথমত BC 5 cm লৈছিলো B আৰু C বিন্দুত ক্ৰমে 120 ডিগ্ৰী আৰু 75 ডিগ্ৰী কোণ অঁকা হল গতি 75 আৰু 120 আঁকা হৈছে তাৰ BX ৰশ্মিৰ পৰা আমি কি AB 4 cm দৈৰ্ঘ্যৰ ৰেখাখণ্ড কাটা হল তাৰ পিছত CY ৰশ্মিৰ পৰা আমি CD 4.5 cm দৈৰ্ঘ্যৰ এটা ৰেখাখণ্ড অঁকা হল তাৰ পিছত আমি AD সংযোগ কৰিছো গতিকে AD সংযোগ কৰা হল তাৰ পিছত গতিকে ABCD আঁকিবলগীয়া চতুৰ্ভুজ এখানে আছিল অঙ্কন প্ৰণালী গতিকে ভিডিওটো আজি ইমানতে সামৰিছো ধন্যবাদ